নমস্কার সময় অসম নিউজলৈ স্বাগতম জনাই ষ্টুডিঅত মোৰ নাম লৈ আহিছোঁ এক বিশেষ খবৰ কলগাছিয়াৰ বৰপেটা অসামৰিক চিকিৎসালয়ত চিকিৎসকে উৎকোচ লোৱা ভিডিঅ' ভাইৰেল বিধায়ক ডক্টৰ হাফিজ ৰফিকুল ইছলামৰ চিকিৎসালয় পৰিদৰ্শন কলগাছিয়াত বৰপেটা অসামৰিক চিকিৎসালয়ত অবাধ দুৰ্নীতি চলি থকাৰ অভিযোগ উত্থাপন হৈ থকাৰ সময়ত চিকিৎসালয়খনত একাংশ চিকিৎসক কৰ্মচাৰীয়ে দিনৰ পোহৰতে ৰোগীৰ আত্মীয়ৰ পৰা অস্ত্ৰপ্ৰচাৰৰ নামত ধন উৎকোচ লোৱাৰ ভিডিঅ' সামাজিক মাধ্যমত ভাইৰেল হৈ পৰাত চিকিৎসকৰ বিৰুদ্ধে সৰ্বত্ৰে ধিক্কাৰ দিয়া পৰিলক্ষিত হৈছে অৰ্থপেডিক চিকিৎসক ডাক্তৰ আমিনুল ইছলামে ৰোগীৰ আত্মীয়ৰ পৰা ধন লোৱা দেখা গৈছে চিকিৎসালয়খনত ডাক্তৰ কৰ্মচাৰীৰ অনিয়মীয়া উপস্থিতি ৰোগীৰ আত্মীয়ৰ পৰা উৎকোচ লোৱা ৰোগীৰ আত্মীয়ৰ সৈতে দুৰ্ব্যৱহাৰ কৰা উত্থাপিত হৈছে বিভিন্ন অভিযোগ ৰাইজৰ অভিযোগৰ ভিত্তিত জনিয়াৰ বিধায়ক ডাক্তৰ হাফিজ ৰফিকুল ইছলামে বৰপেটা অসামৰিক চিকিৎসালয়খন পৰিদৰ্শন কৰি পৰিস্থিতিৰ বুজ লয় বাইক কলগাছিয়াৰ পৰা হাছানৰ সহযোগত সময় অসম